হেল্ল' বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটৰ প্লাছ আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি অসম টেট সম্বন্ধীয় গুৰুত্বপূৰ্ণ কিছু কথা আলোচনা কৰিম। প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই যাব। চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব, কাষত থকা বেল আইকনটো অলপ শুনত ৰাখি দিব। তো বন্ধুসকল, আমি আজি আলোচনা কৰিম যে ইতিমধ্যে আমাৰ যিসকল প্ৰাৰ্থী আছে অসম টেটৰ, তেখেতসকলৰ হোৱাটছএপ নম্বৰত কিছু মানে এনেকুৱা SMS আহি আছে যে মানে এটা লিংক দিয়ে, তাতে কোৱা হৈছে যদি আপোনালোকৰ মানে মাৰ্ক ইনক্ৰিজ কৰিব লাগে তেতিয়াহ'লে আপোনালোকে পে'মেণ্ট কৰিব লাগিব। এটা লিংক দিয়া হৈছে, সেই লিংকত পে'মেণ্ট কৰিলে আপোনালোকৰ বোলে মানে মাৰ্ক ইনক্ৰিজ হ'ব বা আপোনালোকৰ পাছ মাৰ্ক আহি যাব যদি আপুনি ফেইল কৰি যায়। তো বন্ধুসকল, এনেকুৱা মানে SMSত কেতিয়াও ভুল নাযাব। তো কথাটো হ'ল যে এইবিলাক সকলোখিনি ফ্ৰড হয়, আপোনালোকে কেতিয়াও এইবোৰত মানে ৰিপ্লাই নিদিব। এনেকুৱা SMS যদি আহে আপোনালোকৰ নম্বৰটো আপোনালোকে ব্লক কৰি থ'ব পাৰে। তো বন্ধুসকল, তো ইয়াৰ ওপৰত আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কিছু গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে, লগতে এই সমস্যাখিনিৰ বাবে বা দুষ্টচক্ৰখিনিৰ বাবে অতি সোনকালে যাতে সেৱাই টেটৰ ৰিজাল্ট ঘোষণা কৰি দিয়ে তাৰ বাবেও মুখ্যমন্ত্ৰী মহোদয়ে সংবাদ মাধ্যমৰ আগত সদৰি কৰে। তো বন্ধুসকল, ইয়াৰ পৰা আমি ক'ব পাৰি যে অতি সোনকালে অৰ্থাৎ নৱেম্বৰ মাহৰ ভিতৰতেই অসম টেটৰ ৰিজাল্ট ঘোষণা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। তো আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কোৱা কথাখিনি আপোনালোকৰ আগত তুলি ধৰা। দুষ্টচক্ৰ থাকে, এইবিলাক আপোনালোকে অসমৰ বাহিৰৰ পৰাও আহে। গোটেই মেছেজবিলাক মই ইনকোৱাৰী কৰোঁ, কোনোবাটো বিহাৰৰ পৰা, তামিলনাডুৰ পৰা। সেইকাৰণে মই আমাৰ সেৱাক কৈছোঁ যে টেটৰ ৰিজাল্ট ইমিডিয়েটলি দি দিব লাগে, দেৰি কৰিব নালাগে। আৰু অসমৰ ৰাইজক মই অনুৰোধ জনাম যে ক'তো এক টকাও নিদিব। এইখন চৰকাৰৰ দিনত টকা পইচাৰ কাম নহয়েই। মানুহৰ মূৰৰ পৰা ধাৰণাটো আঁতৰি যাব লাগে যে ক'ৰবাত টকা দিলে কাম হয়, বৰঞ্চ টকা দিলে লছ হ'ব। চাওক, এইটোতো নম্বৰটো পোৱাটো কি ডাঙৰ কথা, এজনৰ পৰাই আপুনি আনজনৰ নম্বৰ লৈ ল'ব পাৰিব, সেইটো কোনো আৰু তাতে নম্বৰ পোৱাটোনো আৰু কি ডাঙৰ কথা। যিমান ল'ৰাই পৰীক্ষা দিব গৈছে, গাঁৱত এজন MLA বাছো পৰ্যন্ত ঠিক কৰি দিছে। গতিকে কোনে টেট পৰীক্ষা দিছে সেইটো আৰু লুকাই থ'বলগীয়া কথা নহয় নহয়। আমিতো অলপমান, মোকে আপুনি সুধিলে গধূলি ভিতৰত মই 1000 নম্বৰ দি দিব পাৰিম যে আমাৰ সমষ্টিত ক'লেই হ'ল কোনে কোনে পৰীক্ষা দিছে, লিষ্টখন দেচোন, মোৰ এটা লিংক আছে বুলি ক'লে চবেই নিজে নিজে নম্বৰ পঠাই দিব।